নমস্কাৰ, মই অকল স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু ডাৰ্ক গোল্ডেন কালাৰত গোল্ডেন ৰিট্রিভাৰ পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। বহুত ধুনীয়া হেলথৰ গ্ৰ'থৰ কোট কালাৰ পাপি আছে, মেল পাপি আছে, আৰু এপ্ৰক্সিমেটলি 50 ডেজৰ ওচৰে ওচৰি পাপিটোৰ এজ আছে। চ' কাৰোবাৰ যদি লগা থাকে চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। প্ৰাইচটো মোটামুটি 20,000ৰ তলতে আছে। চ' লগা থাকিলে চেলাৰৰ লগত কথা পাতিব। বহুত জেগাত 15 ওচৰে ওচৰ হৈ গৈছে প্ৰাইচ গোল্ডেন ৰিট্রিভাৰ, বাট অসম নৰ্থ ইষ্টত এতিয়া প্ৰাইচটো অলপ বেছি আছে। চ' যদি এইটো প্ৰাইচতে কাৰোবাক লগা থাকে চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল লৈ আপুনি যোগাযোগ কৰিব পাৰে।